চুকত থাকি বুকুত কামুৰিব নেকি আপে? ইণ্ডিয়াৰ বাবে প্ৰত্যাহ্বানে হ'ব নেকি আপ? বিজেপিৰ বিৰুদ্ধে নহয়, ছত্তীশগড় মধ্যপ্ৰদেশত কংগ্ৰেছৰ বিৰুদ্ধেহে প্ৰাৰ্থী দিলে আপে। বিৰোধী মহাজোঁট ইণ্ডিয়াৰ অন্যতম অংশীদাৰী দল হৈও আম আদমী পাৰ্টীৰ শেহতীয়া কিছু কামে অস্বস্তিত পেলাইছে ইণ্ডিয়াক। আসন্ন পাঁচখন ৰাজ্য মিজোৰাম, ৰাজস্থান, মধ্যপ্ৰদেশ, ছত্তীশগড় আৰু তেলেংগানা বিধানসভা নিৰ্বাচনৰ তাৰিখ ঘোষণা কৰিছে দেশৰ নিৰ্বাচন আয়োগে। 230 জনীয়া মধ্যপ্ৰদেশ বিধানসভা নিৰ্বাচন অনুষ্ঠিত হ'ব 17 নৱেম্বৰত। আনহাতে 90 জনীয়া ছত্তীশগড় বিধানসভা নিৰ্বাচন 7 আৰু 17 নৱেম্বৰত দুটা পৰ্যায়ত অনুষ্ঠিত হ'ব। বিজেপি শাসিত মধ্যপ্ৰদেশত কংগ্ৰেছ আৰু কংগ্ৰেছ শাসিত ছত্তীশগড়ত পুনৰ কংগ্ৰেছেই শাসনলৈ অহাৰ সম্ভাৱনা আছে। কংগ্ৰেছে আন 3খন ৰাজ্যৰ সমান্তৰালকৈ এই 2খন ৰাজ্যতো প্ৰচাৰ অভিযান তীব্ৰতৰ কৰি তুলিছে। ইতিমধ্যে কংগ্ৰেছে 2খন ৰাজ্যত প্ৰাৰ্থী নামো ঘোষণা কৰিছে। কিন্তু সকলোকে আচৰিত কৰি আম আদমী পাৰ্টীয়ে এই 2খন ৰাজ্যতে কংগ্ৰেছৰ বিৰুদ্ধে দিছে প্ৰাৰ্থী। দলটোৱে ছত্তীশগড়ত ইতিমধ্যে 33 জনীয়া আৰু মধ্যপ্ৰদেশতো বিভিন্ন সমষ্টিত প্ৰাৰ্থী নাম ঘোষণা কৰিছে। একেদৰে ৰাজস্থানতো আম আদমী পাৰ্টীয়ে বৃদ্ধি কৰিছে তৎপৰতা। ৰাজ্যখনতো আম আদমী পাৰ্টীয়ে প্ৰাৰ্থী ঘোষণা কৰাৰ সম্ভাৱনা আছে। দিল্লী আৰু পঞ্জাৱত শাসন কৰি থকা আম আদমী পাৰ্টীৰ এনে কাৰ্যক লৈ এতিয়া বিব্ৰত কৰি তুলিছে কংগ্ৰেছসহ ইণ্ডিয়াৰ অংশীদাৰী দলবোৰক। উল্লেখ্য, কেন্দ্ৰৰ পৰা বিজেপিক উৎখাতৰ বাবে 26টা বিৰোধী দলেৰে গঠন হৈছে ইণ্ডিয়া। এই ইণ্ডিয়া 2024 চনৰ লোকসভা নিৰ্বাচনত বিজেপিক শাসনৰ পৰা উৎখাতৰ বাবে প্ৰস্তুত কৰি আছে ৰণকৌশল। তেনে সময়তে আম আদমী পাৰ্টীয়ে আগন্তুক লোকসভা নিৰ্বাচনৰ ছেমিফাইনেল সদৃশ 5খন ৰাজ্যৰ বিধানসভা নিৰ্বাচনত কংগ্ৰেছৰ বিৰুদ্ধে প্ৰাৰ্থী দি বিজেপিক সহায় কৰিব বুলিহে অভিযোগ উত্থাপন হৈছে। তদুপৰি আম আদমী পাৰ্টীয়ে ইণ্ডিয়াক চৰম বিশ্বাসঘাতকতা কৰিছে বুলিও আন এক অভিযোগ উত্থাপন হৈছে। যদিহে 3খন ৰাজ্যত 1% ভোট আম আদমী পাৰ্টীয়ে খহাব পাৰে, তেন্তে সমগ্ৰ নিৰ্বাচনী দৃশ্যপটেই সলনি হৈ যাব পাৰে। ইপিনে ছত্তীশগড় আম আদমী পাৰ্টীৰ মতে গণতন্ত্ৰ ৰক্ষাৰ বাবেই ইণ্ডিয়া গঠন হৈছে। তাৰমানে এইটো নবুজায় যে ছত্তীশগড়ৰ মুখ্যমন্ত্ৰী ভূপেশ বাঘেলৰ খনি কেলেংকাৰী সন্দৰ্ভত আম আদমী পাৰ্টী নীৰৱ হৈ থাকিব। আম আদমী পাৰ্টীৰ ছত্তীশগড় মুৰব্বী সঞ্জীৱ ঝাৰ মতে কংগ্ৰেছৰ মুখ্যমন্ত্ৰী ভূপেশ বাঘেলে খনি কেলেংকাৰীত লিপ্ত হৈ ৰাজ্যখনক লুট কৰিছে। ছত্তীশগড়ৰ সন্মানৰ বাবে এই যুঁজ আৰু যুঁজখনৰ নেতৃত্ব আম আদমী পাৰ্টীয়ে দিছে বুলি তেওঁ কৰে মন্তব্য। আনহাতে ৰাজনৈতিক চৰ্চা অনুসৰি দিল্লীৰ সুৰা কেলেংকাৰীত আম আদমী পাৰ্টীৰ এজনৰ পাছত এজন এটা গ্ৰেপ্তাৰ হোৱাৰ পাছত দলটোৰ মুৰব্বী অৰবিন্দ কেজৰিৱাল সংকটত পৰিছে। সেয়ে আৰু অধিক নেতা গ্ৰেপ্তাৰ হোৱা আৰু তেওঁৰ বিৰুদ্ধে যাতে তদন্তকাৰী সংস্থা আগবাঢ়ি অহাত বাধা দিব পাৰে তাৰ বাবে দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে বিজেপিৰ সহায়ক হোৱাকৈ কংগ্ৰেছৰ বিৰুদ্ধে প্ৰাৰ্থী দিয়া বুলিও উত্থাপন হৈছে অভিযোগ। আনহাতে কংগ্ৰেছ নেতা তথা প্ৰাক্তন সাংসদ সন্দীপ দীক্ষিতৰ অভিযোগ, ইণ্ডিয়াত বিজেপিৰ এজেণ্ট হ'ল আম আদমী পাৰ্টী। বিজেপিৰ এজেণ্ট দলটোক কোনো ক্ষেত্ৰতে বিশ্বাস কৰিব নোৱাৰি। আম আদমী পাৰ্টীৰ বিৰুদ্ধে উত্থাপিত এনে অভিযোগৰ প্ৰত্যুত্তৰ দলটোৱে কেনেদৰে দিয়ে সেয়াহে হ'ব গুৰুত্বপূৰ্ণ। নিউজ ডেস্ক ৰিপৰ্ট, দ্য ক্ৰছ কাৰেণ্ট।